নমস্কাৰ বন্ধুসকল আচলতে কিছুদিন বিৰতিৰ বিৰতিত আছিলোঁ আৰু বিৰতিৰ পিছতে মই আজি আকৌ আহিলোঁ আচলতে মই এখন নতুন ফাৰ্ম বনাই আছোঁ ফাৰ্মখনৰ কামত লাগি থকাৰ কাৰণে বিশেষ সময় পোৱা নাছিলোঁ আৰু বিশেষ বেলেগ বেলেগ কামতো লাগি লাগি থকাৰ কাৰণে সময় পোৱা নাছিলোঁ আৰু আজি আপোনাক দেখুৱাম যে মোৰ এইখিনি ডেৰবিঘা মাটি আছে এই ডেৰ বিঘা মাটিত মই এখন নতুনকৈ লোকেল মুৰ্গীৰ কাৰণে এখন ফাৰ্ম বনাইছোঁ আৰু ফাৰ্মখনৰ সবিশেষ মই আপোনাক দেখাম আধা আধা কাম বাকী আছে আৰু এই দেখিছে মই চালি টালি লগোৱা হৈ গ'ল বেৰ লগোৱা হৈ গ'ল আৰু অতি সোনকালে মই পোৱালি ভৰাম সেই তাৰ কাৰণে যোজা চলাই আছোঁ যিহেতু লকডাউন চলিছে এতিয়া লকডাউনৰ কাৰণে অকণমান প্ৰব্লেম এটা হৈ আছে পোৱালিখিনিৰ কাৰণে আৰু আজি মোৰ লগত এজনো বন্ধু আহিছে বন্ধুজনে একে ক্লাছমেট সিও মোৰ ফাৰ্ম চাবলৈ আহিছে তাক আজি মই সেই উদং ফাৰ্মখন দেখাইছোঁ য'ত একোৱেই নাই আৰু তাকো চিনাকি কৰাই দিম মই ললিত অঁ এয়া হৈছে মোৰ বন্ধু যি আমি একেলগে ক্লাছমেট হায়াৰ ছেকেণ্ডেৰী একেলগে পঢ়িছিলোঁ তোক কেনেকৈ লিখিছে আজি আমাৰ আহি পেলাই ভাল লাগিছে ভাল লাগিছে তোক তোৰ এতিয়ালৈকে মুৰ্গী দেখুৱাই নাই গাহৰি দেখুৱাই নাই যামগৈ এতিয়া গাহৰি ফাৰ্মত তাক গাহৰি দেখাবলৈ বাকী আছে প্ৰথমতে মোৰ সেই উদং ফাৰ্মখন দেখাই আছোঁ আৰু ফাৰ্মখনৰ বিশেষ জোখমাখটো ক'বলৈ গ'লে ফাৰ্মখন হৈছে মোৰ প্ৰায় এশ ফুট দীঘল আৰু বিছ ফুট বহল মানে দুহেজাৰ স্কোৱাৰ ফুট আৰু আপোনালোকে দেখিছে এইবোৰ ওপৰত মই চালি লগাই দিছোঁ এই চালিবোৰৰ ওপৰত মই আকৌ ট্ৰিপাল দিম ট্ৰিপাল দি পেলাই তাৰ ওপৰত আকৌ এখন এনেকুৱা চালি দি দিম আৰু এইবোৰ দেখিছে এইবোৰ মই প্ৰায় দুফুট ওচতাত এনেকৈ ছাইডৰ বাই বেৰবোৰ মাৰিছোঁ আৰু ইয়াত যিখিনি জেগা খালী আছে এই জেগাখিনিত মই নেট দিম যিবোৰ নেটবোৰ মই কিনি ৰাখিছোঁ আৰু সেনেকুৱা নেট আপোনালোকে হাৰ্ডৱেৰ দোকানত গ'লে আপোনালোকে মুৰ্গী নেট বুলি ক'লে আপোনাৰ পাই যাব আৰু অলপমান মাটিৰ কামবিলাক বাকী আছে মাটিবোৰ সমানকৈ বাকী আছে বিশেষ প্ৰায়খিনি কাম হৈ গ'ল আৰু অলপ বাকী আছে আৰু যিদিনাখন মই পোৱালি ভৰাম তো সেইদিনাখন মই আপোনাক মই কিছুমান ভিডিঅ' দিম আৰু কেনেকৈ বৰ্ডিং কৰিব লাগে কেনেকৈ যত্ন ল'ব পোৱালিখিনি সেইখিনিৰ পৰা আপোনাক দেখাম আৰু এইখন হৈছে মোক ফাৰ্মখন দেখাইছে আৰু দেখুৱাই আছোঁ য'ত মই থাকিম এইটো ফাৰ্মৰ লগতে এইটো এটা ৰুম এইটো ষ্ট'ৰ ৰুম প্লাছটো আপোনাৰ ফিড ৰুম আৰু প্লাছ আপোনাৰ থাকা ৰুম এইটো পোন্ধৰ আৰু বিছ স্কোৱাৰ ফুট এটা ৰুম যিটো নেকি ইয়াত আমি দানাও ৰাখিম আৰু নিজেও থাকিম আপোনালোকো আহিব যেতিয়া যদি আপোনালোকৰ সময় সুবিধা কেতিয়াবা মিলে ঠিক আছে আজিলৈ ধন্যবাদ আৰু কিবা থাকিলে আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহিব